আচলতে এই উপস্থাপনটো আমি সাময়িকভাৱে একেলগতে দীপাৱলীৰ সময়ত এক অনুষ্ঠান থাকে, যেনেকৈ অসমীয়া সংস্কৃতিত, বৃহত্তৰ অসমীয়া সংস্কৃতিত বিহুত যেনেকৈ হুঁচৰি গোৱা হয়, ঘৰে ঘৰে হুঁচৰি গোৱা হয়, যেনেকুৱা বিহুত হুঁচৰিৰ লগত সম্পৰ্ক এটা আছে যে দেউতাৰ পদূলিত গোন্ধাইছে মালতী গোন্ধে মলে মোলাই ঐ গোবিন্দাই ৰাম। ঠিক আমাৰ এই দেউচিটো, দেউচিৰে ৰাম, সেই একে ভগৱান, সেই একে ৰামক উপাসনা কৰাৰ এটা গীতেৰে এই দেউচি পৰিৱেশন কৰা হয়। আৰু ভৈলীও ঠিক তেনেধৰণে মহিলাসকলে সেই একে সময়তে মহিলাসকল লগ হৈ পেলাই ভৈলী নামৰ এটা বিশেষ কাৰ্যসূচীৰে ঘৰে ঘৰে গৈ পেলাই হুঁচৰি গোৱা ধৰণে মহিলাসকলে হুঁচৰি গায়। এই কাৰ্যসূচীক আজি কম্পিটিশ্যন প্ৰতিষ্ঠা কৰিবৰ কাৰণে কম্পিটিশ্যন হিচাপে আমি প্ৰতিযোগিতা হিচাপে আয়োজন